কেলা আইছ তা হ্যাঁ কি কইবা কি কোনো কোনো মবিলত ভাই কি কই পুনৰ এক নিৰ্লজ্জ ঘটনা সংঘটিত হৈছে এইখন অসমত। চাবুৱাৰ এখন হোটেলত বেলেগ মহিলাৰ সৈতে উলংগ হৈ শুই থকা অৱস্থাত হাতে লুটে ধৰা পৰিল এজন পুৰুষ। বৰ্তমান ঘটনাটোক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। জানিব পৰা অনুসৰি হোটেলখনত বহু দিনৰ পৰা দেহ ব্যৱসায় চলি থকাৰ অভিযোগ উত্থাপন হৈছে। এ দুজনে অবৈধ সম্পৰ্ক কৰিছে, এইটো কৈ দিয়া, নাম কৈ দিয়া তোমাৰ, তুমি বহা কথা নাপাতিবা, বহুত চাই আছে, এবাৰ তোমাক গাঁৱৰ পৰা খেদি দিয়া হৈছিলে, এইবোৰ অবৈধ সম্পৰ্ক। কি কৰি আছিলি ৰুম বন্ধ কৰি কি কৰি আছিলি ইমান দিন বাৰু খুলিব খুজিছিলি কি কৰি আছিলি মাধক এজনক মাধক কোনে দিছে আপোনাক দেহ ব্যৱসায় নাৰী কোনে চাপ্লাই দিছে আমাক লাগিব মাধক হোটেলৰ অনাক ফোন কৰা ফোন এটা কৰা কোনো ৰুমৰ ভিতৰত ভাই কি কৰি আছে ৰুমৰ ভিতৰত